হাই এভরিওয়ান, আজি আৰু এখন বস্তি আহিছোঁ ৰাতিপুৱা ৰাতিপুৱাই। এইটো ডেকে বস্তি হয়, ই চিয়াঙে পৰে এখনো বাছাৰ, যিটো মই আগত বস্তি এটা গৈছিলোঁ গাদী বস্তি। গাদী বস্তিৰ পৰা বেছি দূৰ নহয়, দে এখন গাঁও খুব ধুনীয়া। তে চাই থাকক ভিডিঅ'টো স্কিপ নকৰাকৈ, ইয়াত কিছু দেখুৱাম কেনেকুৱা গাঁও ঘৰ। আৰু গাঁওবুঢ়াৰ ঘৰত গৈ আছোঁ এতিয়া, তে দেখুৱাম আপোনালোকে চাই থাকক ভিডিঅ'টো স্কিপ নকৰি। আৰু চাই থাকিব NSC2 ব্লগছ। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। ঘৰবিলাকত দায় দায় থৈ দিয়ে, এতিয়া জংঘলে চংঘলে ঘূৰিবই না লাগেই। ইয়াত তীৰো আছে, ধনু তীৰ, ধনুকা না ধেনুকাৰ বলতাই না, তীৰ উচি গাহে তীৰ ৰাখিছে ঘৰত। জংঘলী জানোৱাৰ পৰা অকণ ভয় আছেতো, চৌকা ওপৰত ইয়াত থৈ দিয়ে, ইয়াত মাংস চাংস থৈ দিয়ে সিজি থাকে। আমাৰ ভাত বনি আছে, ভাতটো বনি গ'ল, ভাজি বনি আছে। ওপৰত চাওক বস্তু কঢ়িয়াবলৈ তেখেতলোকে এইটো কি মাথাত লয় যে, আদিবাসী মানুহবিলাকে চাপাত তুলি থাকে এই বস্তুটো। এতিয়া ভাত বনাই আছোঁ, ৰাতিপুৱা ৰাতিপুৱা খাব লাগিব, ভোক লাগিছে। সিহঁতটো হোটেল চোটেল নাপায়, গাঁওবুঢ়াজনে এতিয়া ভাত বনাই খাব দিছে। এইটো হ'ল তেওঁলোকৰ পাকঘৰ, ভিতৰত পাকঘৰ আছে বাৰু, এইটো টেম্পৰৰী। আমাৰ যেনেকৈ চৌকা থাকে এক্সট্ৰা, তেনেকুৱা আৰু ভাত বনাম। সেয়া আলু ভাজি বনাম, খাই গৈ দিছোঁ, ওলাই যাম। আজি গুৱাহাটী নাপামগৈ, আজি ঘৰ পামগৈ নগাঁও, তাৰপিছত গুৱাহাটী যাম আৰু। এইটো হ'ল গাড়ীখনৰ টিউববেল, এতিয়া মানুহে ইয়াৰ পৰা পানী নিয়ে আৰু কাপোৰ কানি ধুৱে। বাকী কি ধুনীয়া ভিউ গাঁওখনৰ চাওক, ৰাতিপুৱা 6টা বাজিছে। ইয়াত ৰাতিপুৱা শোৱাৰ পৰা উঠি মানে এইবিলাক জেগা দেখিলেই কিবা এটা মাইণ্ডটো ফ্ৰেছ হৈ যায়। যদি কেতিয়াবা আপোনালোকৰ সময় সুবিধা হয় আহিব পাৰে এইপিনে, বহুত ভিতৰত হয়, কিন্তু আহি পেলাই ভাল পাব। এইখন গাঁও আকৌ খুব টাউনত আছে, বেলেগ গাঁওবিলাক যিমান গৈছিলোঁ মই, উলি বস্তি গাদী বস্তি চব পাহাৰৰ ওপৰত, কিন্তু এখন অলপ টাউনত, ভালেখিনি টাউনত আমি আহিব লাগে। ইয়াৰে মই গাঁওবুঢ়া ঘৰলৈ গৈ আছোঁ এতিয়া। গেট দেখিছে আমাৰ যেনেকুৱা চিৰি, ইয়াত এইটো চিৰি হয়। কি ধুনীয়া ফুল লগাই থৈছে ঘৰৰ আগফালে। বহুত বঢ়িয়া ঘৰ বনা কে ৰখা হ্যাঁ তো বঢ়িয়া ঘৰ বনা কে ৰখা কি ধুনীয়া ভিউ ঘৰৰ পৰাই দেখে চক। হম লোক তো এই রাস্তা সে যায়গে না, নিচে বলা রাস্তা সে। আপ লোক তো বহুত সুন্দর মে জগা মে রহতে হো, হম লোক এসা জগা মে এসা ইয়ে দেখনে কে লিয়ে বহুত ইয়ে লাগতা হ্যায়। তো আপনাকে অরুণাচল ঘরের ভিতরটো দেখো, ইয়াতে দেখলোকে ভাত বনায় বা জুই সেকি থাকে,
এইটো হল তেখেতলোকৰ কিচেন, বা তিন তিন গেছ রাখা হ্যাঁ इधर में आपोंग बनाते हैं ना आप लोग काला काला आपोंग बढ़िया बना के रख दिया आप लोग ये नहाने वाला हाँ बहुत बढ़िया है ये और देखो तो ये कुछ ऐसा बना हाँ पानी रखने का है इतु हल देख लोग का बैक साइड बेलकोनी कि धुनिया भ्यू ये बस्ती का नाम तो क्या था डेके डेके हाँ डेके बस्ती डीएके डेके इतना सुंदर दिखता है ना इधर से उधर अभी उजाला पूरा तिरबिन दिखाई दे ये इधर पार करने के लिए ये सोफा सेट है ना हम लोग इसे सोफा रखता है ना आप लोग का ये रखा है ये तो बढ़िया है ना आराम से बैठने के लिए बहुत आदमी भी बैठ सकता है गाँव गेकी बस्ती पाई पे के पाले जानव भाला लगिले लाइक कमेंट शेयर कर सारे कितने पाव एन एस टू ब्लॉग्स ओके आज इमें बेलेग भिडिओ कर देखो बेलेग एन बस्ती